वेलकम टू माय डिजिटल एडुकार यूट्यूब चेनेल भिडिओर जोगेद राज्य एकांश जिला आकंटक दीपावल उद्देश्य लोकल हलिडे घोषणा कर सम्पर्क आपडेट दु विचार मोर हाथ प्रथम कौन कौन जिला इतिम्य लोकल हलिडे घोषणा कर नोटिफिकेशन सकते जानव विचार अहा 31 अक्टोबर तारिखे दीपावली सरकारी बंध आसे आरो 1 नवंबर तारिखे एकांश जिला स्थानीय बंध दिन घोषणा करिसे आरो कौन कौन जिला स्थानीय बंध दिन घोषणा करिसे साइलक याते प्रथम एखन आसे हाइलाकान्दि जिलार नोटिफिकेशन हाइलाकान्दि जिला दीपावली उद्देश्य 1 तारिखे स्थानीय बंध दिन घोषणा करिसे এখন নোটিফিকেশন তাৰপিছত আৰু এখন নোটিফিকেশন আছে এখন হৈছে শিলচৰ পৰাগভিলে আৰু এখন জিলা শিলচৰৰ কি আছে এখন স্থানীয় বন্ধৰ দিন ঘোষণা কৰিছে 1 তাৰিখে শুক্ৰবাৰ দিনা নেক্সট এখন হৈছে ধুবুৰী জিলাৰ ধুবুৰীটো কি কৰা হৈছে লোকেল হলিডে ইতিমধ্যে আনাউন্স কৰিছে 1 তাৰিখে নেক্সট এখন হৈছে বিশ্বনাথ ডিষ্ট্ৰিক্টত লোকেল হলিডে ঘোষণা কৰিছে 1 তাৰিখে এখন আছে যোৰহাট ডিষ্ট্ৰিক্টত কি কৰিছে 28 তাৰিখে এখন নোটিফিকেশ্যন ওলাইছে এখনো লোকেল হলিডে ঘোষণা কৰিছে 1 নৱেম্বৰ তাৰিখে এখন আছে তেজপুৰ ডিষ্ট্ৰিক্টত ইতিমধ্যে লোকেল হলিডে ঘোষণা কৰিছে ডি এল পি সম্পৰ্কে 1 নৱেম্বৰ তাৰিখে এখন কামৰূপ মেট্ৰ'ত কি কৰা হৈছে 1 তাৰিখে লোকেল হলিডে ঘোষণা কৰা হৈছে তাৰপিছত এখন আছে শিৱসাগৰ ডিষ্ট্ৰিক্টত ইতিমধ্যে লোকেল হলিডে আনাউন্স কৰিছে এখন আছে লখিমপুৰ ডিষ্ট্ৰিক্টত দেৱালী সম্পৰ্কে কালী পূজাৰ দেৱালী সম্পৰ্কে 1 নৱেম্বৰ তাৰিখে লোকেল হলিডে ঘোষণা কৰিছে এখন কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ নোটিফিকেশ্যন কোকৰাঝাৰ ডিষ্ট্ৰিক্টত 1 নৱেম্বৰ তাৰিখে লোকেল হলিডে আনাউন্স কৰিছে নেক্সট এখন আছে চৰাইদেউ ডিষ্ট্ৰিক্টত লোকেল হলিডে ঘোষণা কৰিছে অৰ্থাৎ যিহেতু লোকেল হলিডে ডি চি এ কি কৰে ঘোষণা কৰে গতিকে এইটো জিলা হিচাপে এখন লোকেল হলিডে এনাউন্সমেণ্ট এখন তামোলপুৰ ডিষ্ট্ৰিক্টত ইতিমধ্যে লোকেল হলিডে এনাউন্স কৰিছে তাৰপিছত এখন হৈছে বজালি ডিষ্ট্ৰিক্টৰ নটিফিকেশ্যন চ' বজালি ডিষ্ট্ৰিক্টত 1 নৱেম্বৰ তাৰিখে লোকেল হলিডে ঘোষণা কৰিছে এখন হৈছে গোলাঘাট ডিষ্ট্ৰিক্টত লোকেল হলিডে ঘোষণা কৰিছে 1 তাৰিখে চব এতিয়ালৈকে মোৰ হাতত পৰা প্ৰথমতে 14খন জিলাত স্থানীয় বন্ধ দিন ঘোষণা কৰিছে হয়তো কাইলৈ বাকী জিলাসমূহত স্থানীয় বন্ধ দিন ঘোষণা কৰিব পাৰে আৰু আজিলৈ পোৱা তথ্যমতে এইকেইখন জিলাতে স্থানীয় বন্ধ দিন ঘোষণা কৰিছে ইয়াৰ বাহিৰেও যদি আপোনালোকৰ কোনোবা ডিষ্ট্ৰিক্টৰ লোকেল হলিডে ইতিমধ্যে নটিফিকেশ্যন প্ৰকাশ পাইছে কমেণ্ট বক্সত জনাব আৰু অহা কাইলৈ কোন কোন ডিষ্ট্ৰিক্টৰ লোকেল হলিডে ঘোষণা কৰে নিশ্চিতভাৱে আপোনালোকক অৱগত কৰিম চ' মোৰ ভিডিঅ'টো এইখিনি আছিলে ভিডিঅ' ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ বা বাতৰিৰ বাবে যিসকলে চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি দিব থেংক ইউ